ত' হে গেছ ৱেলকাম বেক টু দান এটা ভিডিঅ' চৌভৰ্ণি কল ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সভৰ কল চৌভৰ্ণি কল আপোনালোকৰ নিশ্চয় অৱগত যে অহা বাৰ তাৰিখ অৰ্থাৎ বাৰ ফেব্ৰুৱাৰীৰ তাৰিখে যিসকল কেণ্ডিডেটে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ হেল্থ ডিপাৰ্টমেণ্টৰ যি ডি এম ই বা ডি এচ এছ বা আয়ুষত যি হেৰি আছিলে গ্ৰেড থ্ৰী নন টেকনিকেলৰ যিটো এক্সাম সেই এক্সামটো দিয়া নাছিলে ত' অহা বাৰ তাৰিখত সেই এক্সামটো লোৱা হ'ব ত' এতিয়া কথা হ'ল আপোনালোকৰ সেই এক্সামত বা গ্ৰেড থ্ৰী নন টেকনিকেল ডি এছ এছ বা ডি এম ইৰ যিটো কুৱেশ্যন সেই কুৱেশ্যন পেটাৰ্ণটো কেনেকুৱা ধৰণৰ বা যোৱা বছৰ বা প্ৰিভিয়াছ যি আগত হেৰি হৈছিলে ডি এম ই নন টেকনিকেলৰ যিটো এক্সাম সেই এক্সামটো কেনেকুৱা আছিলে তাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে সেই সম্পৰ্কে আপোনালোকক এই ভিডিঅ'টোত অৱগত কৰাম অৰ্থাৎ আপোনালোকক সেই প্ৰিভিয়াছ কুৱেশ্যনসমূহ দেখাই দিম যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তাতে আপোনালোকক পি ডি এফ ডাউনলোড কৰা অপশ্যন পাই যাব পি ডি এফটো ডাউনলোড কৰি আপোনালোকে চাব পাৰিব ত' বুলি অকল যিয়ে নহওক আপোনালোকৰ নিশ্চয় চাইছে ইয়াতে কুৱেশ্যন বুকলেট যিটো সেইটো মই ইয়াতে ওলাইছোঁ আৰু এটা ছাবজেক্ট প্ৰথমে দিয়া আছে ডি এছ এছ আপোনালোকৰ দুহেজাৰ বিছ চনৰ যিটো হেৰি আছিলে কুৱেশ্যন আছিলে বা আপোনালোকৰ দুহেজাৰ বিছ চনৰ যিটো এক্সাম আছিলে তাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে বা কুৱেশ্যন পেটাৰ্ণটো কেনেকুৱা আছিলে সেইটো ইয়াতে দিয়া আছে ইয়াতে আপোনালোকৰ এঞ্চাৰসমূহ দিয়া আছে মানে কুৱেশ্যনৰ লগতে আপোনালোকৰ এনচাৰসমূহ ইয়াতে হাইলাইট কৰি দিয়া হৈছে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব পাৰিব তো যিয়ে নহওক ইয়াতে আপোনালোকৰ ছাবজেক্ট কোনটো কোনটো হেৰি জবৰ কাৰণে ইয়াতে দিয়া আছিলে ইয়াতে চাবজেক্ট কুৱেশ্যন বুকলেট ফৰ ৰিটেন টেষ্ট ফৰ দ্য প'ষ্ট অফ ট্ৰেছাৰ ষ্ট'ৰকীপাৰ ফিল্ড ৱৰ্কাৰ ছ'চিয়েল ৱৰ্কাৰ এণ্ড ফিল্ড ৰেগুলেশ্যন ৱৰ্কাৰৰ বাবে এনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে আৰু বাকী যি আপোনালোকৰ একাউণ্ট এচিষ্টেণ্ট বা আপোনালোকৰ যি হেৰি আছে জুনিয়ৰ এচিষ্টেণ্ট চ' তাৰ কাৰণে যিটো কুৱেশ্যন সেইটো আপোনালোকক দেখাই আছোঁ নেক্সট এটা ভিডিঅ'ত এই ভিডিঅ'ৰ পিছতে আপোনালোকে সেই ভিডিঅ'টো পাই যাব ত' তাৰ আগতে আপোনালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা আপোনালোকৰ সেই পি পি ডি এফসমূহ আপোনালোকে পাই যাব তাতো আপোনালোকৰ এনচাৰ সহকাৰে হয়তো আপোনালোকে পাই যাব ত' এনেকুৱা এতিয়া হওক চাই লওঁ আমি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে ত' দুই এটা আপোনালোকক দেখাই আছো এটা চাওক যে এক নম্বৰ কুৱেশ্যনটো দি আছিলে বিদাছ আৰ দা অল্ডেষ্ট লিটাৰেচাৰ অফ দা আৰিয়ান্স হাউ মেনী বিদাৰ্চ দেয়াৰ চ' ইয়াতে অপশ্যন দিয়া থাকিব তিনি চাৰি পাঁচ ছয় এনেকুৱা ধৰণৰ বা বেলেগ বেলেগো থাকিব এনেকুৱা যেনেকুৱা চাই আছে আপোনালোকৰ ত' ইয়াতে আপোনালোকৰ যিটো শুদ্ধ এন্সাৰ সেইটো হ'ল ৰঙা বক্সেৰে ইয়াতে হাইলাইট কৰি দিয়া হৈছে ইয়াত চাওক যে চাৰি যিটো সেইটো আপোনালোকৰ শুদ্ধ এনাৰ হ'ব তাৰপিছত দুই নম্বৰ দিয়া আছে চন্দ্ৰগুপ্তা টু ৱাজ পপুলাৰলি ন'ন এজ অশোকা সুমদ্ৰ গুপ্তা তাৰপিছত বিক্ৰমাদিত্যা ননব দেম ত' ইয়াৰ যিটো শুদ্ধ এন্সাৰ সেইটো হ'ল আপোনালোকৰ চি অপশ্যন বিক্ৰম আিত্যা ত' এনেকুৱা ধৰণৰ হাইলাইট কৰি দিয়া হৈছে ত' তাৰপিছত সেইফালে দিয়া আছে হো আজ দ্য লাষ্ট মোগল কিং চ' লাষ্ট বা শেষৰ মোগল কিং কোন আছিলে বা ৰজা কোন আছিলে চ' ইয়াতে দি আছে ঔৰংগজেব তাৰপিছত দিয়া আছে আলদামছ তাৰপিছত গিয়াছন বিন বালৱান তাৰপিছত বাহাদুৰ শ্বাহ জাফাৰ টু ইয়াৰ যিটো শুদ্ধ এনচাৰ সেইটো হ'ল আপোনালোকৰ ডি অপশ্যন বাহাদুৰ শ্বাহ জাফাৰ টু ত' লাষ্ট মোগল কিং বা হু শেষর মোগল কিং আসে বাহাদুর শাহ জাফার টু তারপি ফেলার তলত আৰু দিয়ে আছে ইয়া যে হু ওয়াজ দ্য ফার্স্ট স্পিকার অফ দ্য লোকসভা অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া সো ইন্ডিপেণ্ডেন্ট ইন্ডিয়ার লোকসভার যুক্ত হে আসে ফার্স্ট স্পিকার কোন আসে সো এটা অপশন দিয়ে আছে সর্দার বল্লভ ভাই পটেল তারপর জে বি মাবালঙ্কার তারপর সারজনী নাইডু তাৰপিছত ডি অপশ্যন দি আছে অৰুণ অৰুণা আচাফালি ত' ইয়াৰ যিটো হেৰি হুড এন্সাৰ বি অপচন সেই দিশত দি আছে হুৱেৰ ইজ দ্য ৱৰ্ল্ড লাৰ্জেষ্ট ডিজাৰ্ট লেক ছিটুৱেটেড এছিয়া ইউৰোপ আফ্ৰিকা অষ্ট্ৰেলিয়া ত' ইয়াতে আফ্ৰিকাত আছে লাৰ্জেষ্ট ডিজাৰ্ট বা যি হেৰি মৰুভূমি মৰুভূমি ৱৰ্ল্ডৰ যি লাৰ্জেষ্ট বা বিগেষ্ট বা ডাঙৰ সকলোতকৈ ডাঙৰ বৃহত্তম যিটো মৰুভূম আফ্ৰিকাত আছে ত' সেইটো ইয়াতে দিয়া আছে তো এনেকুৱা ধৰণৰ আপোনালোকৰ সকলো যি এনচাৰ সেইসমূহ হাইলাইট কৰি দিয়া হৈছে ত' এই পি ডি এফযোৰ যিটো লিংক সেই লিংকটো আপোনালোকক কৈ আছোঁ ক'ত আছে তো ইয়াতে আপোনালোকৰ এনেকুৱা ধৰণৰ পি ডি এফটো আপোনালোকে ডাউনলোড কৰি আপোনালোকে পঢ়ি চাব পাৰিব ত' যিয়ে নহওক ইয়াৰ পিছত আপোনালোকক আৰু এটা ভিডিঅ' মানে দেখাই দিম যে জে আৰ বা জুনিয়ৰ এচিষ্টেণ্ট যি আছে বা একাউণ্ট এচিষ্টেণ্ট যি আছে সেইসমূহৰ কাৰণে কেনেকুৱা ধৰণৰ বা সেইসকলৰ বাবে কেনেকুৱা ধৰণৰ কুৱেশ্যন আছিলে প্ৰিভিয়াছ ইয়েৰ মানে দুহেজাৰ ঊনৈছ ওঠৰ আৰু বিছ অৰ্থাৎ ওঠৰ ঊনৈছ বিছ এই তিনিটা ইয়েৰ যি কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন সেইসমূহ মোৰ তাত আছে মই এটাটাকৈ ভিডিঅ' বনাই আপোনালোকক সকলোখিনি দেখাই দিম তো এতিয়া কথা আপোনালোকৰ এই পি ডি এফটো ক'ত কেনেকৈ ডাউনলোড কৰিব চ' আপোনালোকৰ এই পি ডি এফৰ যিটো লিংক সেই লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মানে হোৱাটছআপ গ্ৰুপৰ লিংক পাব বা আপোনালোকৰ টেলিগ্ৰামৰ এটা লিংক পাব সেই টেলিগ্রাম বা হাটসঅে জয়েন হলে আপনাদের তাতে গিয়ে আপনাদের ফ্রিড্যাপটা পাই যাব তারপর মানে আপনার হে গুগল ড্রাইভ তারও লিঙ্ক দিয়ে কিন্তু প্রথমে আপনারা হে তারপর ডাউনলোড করে লোক তো এইটাই আসলে ভিডিওট ইয়ার পিছত আর ভিডিও আছে আপনার জুনিয়র এসিস্টেট বা একাউন্ট এসিস্টেটর কারণে ডিএমির গ্রেড থ্রি নন টেকনিক্যাল থার্ড গ্রেডর যুক্ত হে কুয়েশন প্রিভিয়াস ইয়ার দুহাজার ওঠো উনিশ বিশ পড় দিল অলরেডি ত' সকলোখিনি পাই যাব এইটো আছিলে ভিডিঅ'টো ভাল লাগিছিল প্লিজ লাইক কৰিব মিষ্টাৰ্চ চেনেলত নতুন আহিলে প্লিজত টাইপ কৰিবলৈ নাপাব চবনে আজিলৈকে মানে পাই জয় অসম